নমস্কাৰ এতিয়া আছো মই যোৰহাটৰ সোণজনী জুৱেলাৰী আৰু বহুত ধুনীয়া অফাৰ লৈ পেলাই আজি আহিছোঁ ইয়ালে আৰু বহুতো ধুনীয়া কালেকশ্যন আছে যিহেতু বিহু আছে আৰু নেক্সট ঈদ আছে আৰু দাদাই জনাব কেনেকুৱা ধৰণৰ অফাৰ কাষ্টমাৰ কাৰণে লৈ পেলাই আহিছে আমি ঈদ আৰু বিহুৰ কাৰণে সকলোকে আগতীয়াকৈ শুভেচ্ছা জনাইছোঁ আৰু এই ঈদ আৰু বিহুৰ কাৰণে আমি মেকিঙৰ গোল্ডৰ মেকিঙৰ ওপৰত 35% ডিছকাউণ্ট দিছোঁ ডায়মণ্ডৰ ওপৰত 10-15%লৈকে আৰু ৰিয়েল জেমষ্টোনৰ ওপৰত 25% ডিছকাউণ্ট দিছোঁ আৰু এতিয়া কালেকশ্যন গোটেই ফ্ৰেছ কালেকশ্যন ফ্ৰেছ কালেকশ্যন আৰু চব আমাৰ আল্টিমেট কালেকশ্যন আছে ইয়াতে ভৰ্তি হৈ আছে বেলেগ বেলেগ ডিজাইন আছে আপোনালোকে যেনেকুৱা ডিজাইন লাগে চব পাই যাব আৰু ভিডিঅ' ষ্টাৰ্টিং কৰিছোঁ ইয়াৰিংছৰ পৰা খুব ধুনীয়া ধুনীয়া ইয়াৰিংছ ইয়াৰিংছৰ কালেকশ্যন আছে আৰু ইয়াৰিংছ মেডাম মিনিমাম কিমানৰ পৰা আৰম্ভ হৈছে ইয়াতে 4,000 টকাৰ পৰা ষ্টাৰ্ট আছে মাত্ৰ 4,000 টকাৰ পৰা ইয়াৰিংছ পাই যাব ইয়াতে দেখা পাইছে বহুত ধুনীয়া ডিজাইন আছে আৰু ডিজাইনটো কাষ্টমাইজ আপোনালোকে কৰি দিয়ে কৰা হয় কাষ্টমাইজ কৰি দিয়ে আৰু ওচৰৰ পৰা মই ডিজাইন দেখাই দিছোঁ 1x1 বহুত ধুনীয়া কালেকশ্যন আছে ইয়াতে আৰু সম্পূৰ্ণ হলমাৰ্কযুক্ত গহনা পাই যাব আৰু যদি আপোনালোকৰ লেটাৰতো লাগে এনেকুৱা তেনেকুৱাতো পাই যাব পেণ্ডেণ্ট হয় এইটো পেণ্ডেণ্ট হয় ঝুমকা ফুলি আছে ঝুমকা ফুলি একদম মিনিমাম কিমানৰ পৰা আৰম্ভ হৈছে 40,000 পৰা আৰম্ভ হৈছে চব ডিজাইন চক আৰু যদি কাষ্টমাইজ কৰে কিমান দিনমানত ডেলিভাৰী দিয়ে আপোনালোকে দুদিন তিনিদিন আৰু ইয়াতে এটা সুবিধা আছে যদি আপোনালোকে মাহেকীয়া কিস্তিত জমা হৈ যায় পইচা তাৰ এটা সুবিধা আছে আৰু সেইটো বিষয়ে দাদাই কৈ দিব এতিয়া এইটো আমি 11 মাহৰ কাৰণে কাষ্টমাৰৰ পৰা পইচাটো জমা লওঁ আৰু 1 মাহটো আমি ইণ্টাৰেষ্ট হিচাপে দি দিওঁ মানে গম পাইছে যদি আপোনালোকে মাহে 10,000 থৈ যায় 11 মাহত হ'ব 110,000 আৰু 12 নম্বৰ মাহত যদি পইচা হ'ব সেইটো দাদাৰ ফালৰ পৰা আপোনালোকক দিব আৰু সিমানটো মূল্য আপোনালোকে গহনা ইয়াৰ পৰা লৈ যাব পাৰিব সেইটো কথা আৰু হয় আৰু নেক্সট লৈ আহিছোঁ চাওক এইখিনি কি হয় ইয়াৰিংছৰ কালেকশ্যন আৰু এইখিনি ইয়াৰিংছ কিমানৰ পৰা আৰম্ভ হৈছে আৰু যিহেতু নতুন ডিজাইন আৰু 14-15 পৰা আৰম্ভ হৈছে আৰু এইখিনি খুব চলিছে দেখাইছোঁ ওচৰৰ পৰা ডিজাইনখিনি আৰু একদম সৰুটো কিমান হ'ব এইটো 15 মান আহিব আৰু ডিজাইন আছে দেখাই গৈছোঁ 1x1 আৰু এইখিনি ডিজাইন কি কয় আৰু লোকেশ্যন কৈ দিছোঁ যোৰহাটৰ তৰাজানত হয় লগতে তেওঁলোকৰ আৰু এটা শ্ব'ৰুম আছে দেৰগাঁৱত আৰু এতিয়া বৰ্তমান আছোঁ এটিৰ তৰাজানত ফোন নাম্বাৰ দি থোৱা আছে দেখা পাইছে ইয়াতে দুটা নাম্বাৰ দি থোৱা আছে লগতে মই অন স্ক্ৰীন দি দিম আৰু ইয়াতে আপুনি সকলো ধৰণৰ গহনা পাই যাব ৰূপৰ সোণৰ লগতে ডায়মণ্ডৰ প্ৰডাক্ট পাই যাব জেমষ্টোন পাই যাব এতিয়া এখন ট্ৰেইলৈ আহিছোঁ দাঙি দেখাই দিছোঁ আপোনালোকৰ বাজেট অনুযায়ী পাই যাব নেক্সট আহিছে চেইনৰ কালেকশ্যন আৰু এইবিলাক কিমানমানৰ পৰা আৰম্ভ হৈছে ইয়াতে 1,00,000 টকামানৰ পৰা আৰম্ভ হৈছে সোণজনী জুৱেলাৰীত বিয়াৰ ছেটৰ কালেকশ্যন আৰু আজি দাদা ফাৰ্ষ্ট কিহৰ পৰা আৰম্ভ কৰিব নেকলেছ আৰু ফাৰ্ষ্ট ষ্টাৰ্ট কৰিছোঁ নেকলেছ টাৰ্কিছ ষ্টাইলৰ কিমানৰ পৰা আৰম্ভ হৈছে এইখিনি আৰু বহুতো ছেটৰ কালেকশ্যন আছে মই 1x1 ছেটৰ কালেকশ্যন দেখাই গৈছোঁ আৰু প্ৰায় 1,00,000 টকাৰ ওপৰতে গোটেইখিনি আছে 1,00,000 টকাৰ ভিতৰত এইখিনি আহি যাব প্ৰায় আৰু ছেটত কি কি থাকিব অকল এইকেইটা বস্তু থাকিবনে আঙুঠি আহিব লগত এইটো ছেট দেখাই দিছোঁ এইটো কিমানমান হ'ব এইটো 1,80,000 মান হ'ব আৰু আঙুঠি আছে চেইন আছে ইয়াৰ কাণফুলি আছে আৰু লগত খাৰু আছে আৰু সম্পূৰ্ণ হলমাৰ্কযুক্ত গহনা হয় গোটেইখিনি আৰু এটা ডিজাইন আছে এইটো কিমানমান নাম হ'ব এইটো প্ৰায় 2,00,000 আহিব আৰু এইটো এইটো 1,30,000 ভিতৰত আহিব নেক্সট আৰু এটা আছে এইটো দেখাইছোঁ এইটো কিমান হ'ব এইটো
$65 আর সকলে দেখাইলো বিয়ার সেটৰ বহুত কালেকচন লগতে আৰু তেলক কেটলগ আছে কেটলগ চাই পলে আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব বা আপোনাৰ যদি মন পছন্দৰ ডিজাইনো আছে হেৰু লৈ পলে আপোনালোকে আহি পলে দাদা অৰ্ডাৰ কৰিব পাৰিব এডভান্স দিব লাগিব আৰু প্ৰায় কিমান দিনৰ ভিতৰত আপুনি ডেলিভাৰ দিব আমি তো এসপ্তাহৰ ভিতৰতে ৰেডি কৰি দিম এসপ্তাহতে ৰেডি কৰি দিয়ে ওদিকে আহক নিশ্চিন্ত মনে জোহাটৰ সুন্দৰনি জুৱেলৰ লগতে তেলকৰ এটা ব্ৰাঞ্চ আছে দেগাঁও তেওঁ কোন জেগাত আছে দেগাঁও এটি ৰোডতে আছে কাঞ্চা হোটেল আৰু বিওচিৰ মাজত আছে যোহাটৰ সুন্দৰনি জুৱেলাৰী ভিজিট কৰক লোকেশ্যন হৈছে যোহাটৰ এছাৰ পেট্ৰল পাম্পৰ সন্মুখতে লগতে আৰু দেগাঁৱৰ আৰু ইয়াতে এষ্টলেজাৰ এভেইলেবল আছে এতিয়া বহাগ মাহ আহি আছে নতুন বছৰ আহি আছে আপোনালোকে নতুন বছৰ ৰাশিফল চোৱাবৰ কাৰণে আমাৰ লগত যোগাযোগ কৰিব পাৰে আৰু সেইমতে আমাৰ লগত ৰিয়েল ষ্টোনো পাই যাব আৰু এইফালে ৰিয়েল ষ্টোনৰ প্ৰডাক্ট আছে মই দেখাই দিছোঁ গোটেইখিনি আৰু এইখিনি কমপ্লিট চাৰ্টিফাইড চব চাৰ্টিফাইড হয় আৰু ইয়াত 25% আমি ডিছকাউণ্ট দি আছোঁ আপোনাৰ সকলো ধৰণৰ পাথৰ পাব গতিকে সকলো ধৰণৰ পাথৰ পাই যাব যিবিলাকত 25% ডিছকাউণ্ট দি আছে বৰ্তমান গতিকে সোনকালে আহক আৰু সম্পূৰ্ণ চোৱা চিতা কামো ইয়াতে হয় গতিকে নিশ্চিন্তে মানে আহিব পাৰিব নৰত্নই আছে ইমানখিনি আছিলে আজিৰ ভিডিঅ' যদি আপুনি ভাল পাইছে সোনজনী জুৱেলাৰী এইটো ভিডিঅ' এটা লাইক কমেণ্ট শ্বেয়াৰ কৰি পেলাই সকলোকে জনাই দিব আৰু গতিকে নতুন ভিডিঅ' পুনৰ লগ পোৱাৰ আজিলৈ জয় অসম।